নমস্কাৰ। আজি আপোনালোকৰ লগত কবিতাৰ ভাষাৰে কিছুমান অনুভৱ আৰু অনুভূতি প্ৰকাশ কৰিবলৈ আগবাঢ়িছোঁ। আশা কৰোঁ আপোনালোকেও এই উৰাণত সহযোগ কৰিব। কবিতাৰ শিৰোনাম জাহাজঘাট। জাহাজঘাট। সৰাফুলত কেতিয়াবা সুগন্ধিৰ অনুভৱ কৰিছানে? তুমি অস্থিৰ নহবা, তোমাক অমাৱস্যাই আৱৰিছে। ভয় নকৰিবা, পূৰ্ণিমাৰ জোনাকী আৱৰণ তোমাৰ নিচেই কাষৰতে। ঘৰখন এৰি অহা দিনৰে পৰা যেন এক পথভ্ৰষ্ট যুঁজাৰু মই। নাবিকশালাৰ কোঠাত নিৰলে বহি আৰু কিমান চিন্তা, বিননিৰ যন্ত্ৰণাত মূৰ্ছিত বেদনা। কেওফালে সকলো অহৰহ ব্যস্ততাৰ গতিত, পিঠিৰ জোলঙাটো কোঠাতে এৰি ওখ বৃহৎ সঁজুলিবোৰৰ তলেৰেই আগবাঢ়িলোঁ। নাজানো বিৰল নে শোভাগৰ এই পৰিৱেশ। সৰু-বৰ প্ৰতিখন জাহাজ যেন এপাহি পদুম হৈ বৃহৎ সাগৰখনত হাঁহি আছে। যেন সিহঁতবোৰে আনন্দৰ উদযাপনহে কৰিছে। প্ৰতিখনে নিজস্বতাৰ পৰিচয়বোৰ দাঙি ধৰিছে। তেনেতে এটা চিনাকি শব্দ মোৰ কাণত বাৰুকৈ আহি খুন্দিয়াইছেহি। দুখোজ আগবাঢ়ি গৈ দেখোঁ, হয়, আমাৰ জাহাজখনেই। ঘাটত প্ৰায় লাগিলেহিয়েই। তেতিয়াই তোমাৰ ফোনটো আহিল। আজিও সেই একেটাই মুহূৰ্ত। মনত আছেনে তোমাৰ শেষৰবাৰ কি কৈছিলোঁ? যেন মই দেৱতাৰ নগৰীত। সৌৱা চোৱা, দেৱৰত আহিলে মোক লৈ যাব। কথাবোৰ শেষেই নহ'ল। আজিও তুমি কান্দি উঠিলা, দেৱী। দুখৰ উত্তৰ মাথো কান্দোনেই নহয়। আজি মই দেৱৰথৰ দেৱতা আৰু তুমি মোৰ সপোনৰ দেৱী। চকুপানী মোচাচোন আৰু চোৱা এই বুকুত পৃষ্ঠাবোৰ লুটিয়াই। দেখিবা অকল তোমাৰেই নাম। চিন্তা নকৰিবা, আকৌ আহিম। দূৰৈতে দেখিবা তুমি সেই তিনিবৰণীয়া পতাকাখন। হয়তো শিখৰত উৰুৱাই আহিম, নহয়তো তাৰ মাজত লুকাই। মা চাগে কাষৰতে ৰৈ আছে, সাৱটি ধৰি বুজাবা। আকাশী জানবোৰেও সঘনাই ডাৱৰৰ বুকুত বিলীন হৈছে। জানোচা, মোৰ শয্যাৰ সজাৱট তাতেই চলিছে। সকলো ওলাইছেই যাবলৈ। ৰাখোঁ দিয়া আজিলৈ, কুশলে থাকিবা। কোনেনো ভাবিছিল এদিন মাকৰ কোলাত উচুপি উঠা শিশুটি আজি সাগৰৰ ঢৌৰ মাজত পদুম হৈ খেলিব। ধন্যবাদ।